हेलो गाइस, आज आमार बाये बनाब लैसे भापत दिया तिलर पिठा बेलेग डिजाइन। प्रथमते एदरे चाउलर गुड़ाखिनि लैसे पिठागुड़ी और एखिनि उतला गरम पानी दिसे। पानीखिनि भालके बॉइल करि लैसे, एकदम उतलाई लैसे और लाहे लाहे चामुचेरे लৰাই दिसे और एखिनि लৰাই एनेके भालदरे मिहलाई लब। तार पिছত एखिनि मिहलाई पेलाई हातेरे हानिब और एया हातेरे हानिसे एके गरमे हानिसे, अलप माने हातेरे खहिब पराके एदरे हानि लैसे और हानि पेलाई एखिनि धुनियाके एकदम तैयार करि लब डोटो। एया चाওক लाहे लाहे आटा खसार दरे खसिसे जाते भालदरे गुटेखिनि मिहলি হৈ যায় और धुनियाके यार पिठाটো तैयार হৈ उठे। आमार अসমীয়া समाजत भापत दिया तिलर पिठा खाय যদিও এই ডিজাইনত নবনায়। আজি কাৰণে এই ডিজাইনত বনাইছে যাতে ভিডিওটো চাই আপোনালোকেও বনাব পাৰে আৰু ইয়াৰ টেষ্টি পিঠাৰ সোৱাদ ল'ব পাৰে। মই হলে এইদৰে পিঠাটো বনাব নাজানো, মই চেপেটাকে বনাব জানো। এইকাৰণে আজি বাক বনাব দিছোঁ আৰু মই ভিডিঅ' কৰি আছোঁ। চাওকচোন কি ধুনীয়াকৈ তাই একদম তিলখিনি মাজত ভৰাই দিছে আৰু ভৰাই দি পেলাই এয়া পিঠাখিনি বনোৱা আৰম্ভ কৰিছে। পিঠাখিনি তাই ধুনীয়াকৈ গোলকে বনাইছে আৰু তাৰপিছত চাইডকেইটা হাতেৰে এনেকৈ চেপি জোঙা নিচিনা কৰি দিছে আৰু এইটো তেতিয়া তাই বহাই দিব। ইয়াতে পানী লৈছে আৰু ইয়াতে চালনীৰ নিচিনা ফুটা এই বাচনটোতে পিঠাখিনি বহাই দি আনখিনি গেছত উঠাই দিব আৰু পানী উতলি থাকিব আৰু পিঠাকেইটা ভাপতে সিজি উঠিব আৰু সিজি উঠি ধুনীয়াকৈ খাবৰ কাৰণে একদম ৰেডি হৈ যাব। আহক চাওঁ কিদৰে তাই বনায় আৰু আমি পিঠাৰ সোৱাদ লওঁ একেলগে। পিঠা গোটেইখিনি দিয়া হৈ গ'ল আৰু এতিয়া ইয়াৰ খপখন বন্ধ কৰি দিব। ভাপত দিয়া এইটো পিঠা বনাবলৈ এনেকুৱা বাচনটো নহ'লেও হ'ব। আপোনালোকে এইটো নহ'লেও ডেক্সিৰ মুখত বা টেকেলিৰ মুখত কাপোৰ এখন দি পেলাইও বনাব পাৰিব পিঠাটো। এনেকৈও বনাব পাৰি। এইটো বাচন নহ'লেও সেইদৰে গৰম পানী অলপ দি পেলাই কাপোৰ দি পেলাই কিবা প্লেটেৰে ঢাকি দিব পাৰি। আহকচোন কেনেকৈ তাই বস্তুখিনি ৰেডি কৰিছিল চাওঁ। তাই প্ৰথমতে এইদৰে তেলখিনি ভাজি লৈছিলে আৰু ভাজি লৈ এইখিনি অলপ ঠাণ্ডা কৰি এইখিনি মিক্সিত গুড়া কৰি লৈছে আৰু গুড়া কৰি ইয়াতে তাই 3টা মিঠৈ টুকুৰা কাটি সৰুকৈ মিক্স কৰি তিলৰ গুড়াখিনি বনাই লৈছিলে আৰু এইখিনি বনাই পেলাই ভিতৰত দিয়া তেলখিনি পিচি লৈছে। বহুত ধুনীয়াকৈ গুড়া হৈ যায় এনেকৈ কাটি ল'লে আৰু দুখৰে দিলে হয়তো মাজত গোটা থাকি যাব পাৰে। এইকাৰণে চুৰিৰে এইদৰে কাটি লৈছে যাতে সোনকালে গুড়া হৈ যায় আৰু তিলৰ লগত মিক্স হৈ যায় বস্তুখিনি। বহুত ধুনীয়া লাগে এইদৰে পিঠা খাবলৈ। আপোনালোকে এইদৰে বনাই চাব আৰু খাই চাব, বহুত ভাল লাগে। ইমান ধুনীয়া ভিডিঅ' বনাওঁ, আপোনালোকৰ লাইক কমেণ্ট নাপাওঁৱেই। এতিয়া আমাৰ পিঠা হ'ল, এয়া ধুনীয়াকৈ সিজি গ'ল। আজিলৈ ইমানে, বাই বাই।